নাগরিকত্ব আইন 2019 বাতিলৰ দাবীত রাইজে প্রতিবাদ অব্যাহত এতিয়াও রাখিছে। মৰাণত এই প্রতিবাদ অব্যাহত এতিয়াও আছে। অবস্থান ধর্মঘট কার্যসূচী রূপায়ণ করেছে। এই কার্যসূচী চলি থাকার সময়তেই মাহমৰা সমষ্টিৰ বিধায়ক যোগেন মোহনে চৰাইদেউ জিলাৰ অন্তৰ্গত মিলন গাঁও পঞ্চায়তৰ কচুমাৰী বহুমুখী ভৱনত বিজেপিৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈ মুখামুখি হয় প্ৰতিবাদকাৰীৰ। প্ৰতিবাদকাৰীয়ে মুখামুখি হৈ বিধায়ক যোগেন মোহনক কাৰ বিষয়ে স্পষ্টীকৰণ দিবলৈ দিছিল, কিন্তু তেওঁ স্পষ্টকৈ একো উল্লেখ নকৰি তাৰ পৰা পলায়ন কৰাহে দেখা পোৱা গ'ল। আমাৰ ভিতৰত মিটিং আছে, আমাৰ দলৰ মিটিং আছে, আমাৰ ঠিক আছে ন, অন্যহাতে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ জন্মদিন উপলক্ষে সমগ্ৰ দেশৰ লগতে বিজেপি মাহমৰা গ্ৰাম্য মণ্ডলৰ উদ্যোগত আজি কচুমাৰী বহুমুখী ৰাজহুৱা প্ৰেক্ষাগৃহত সুশাসন দিৱস অনুষ্ঠিত কৰা হয়। অনুষ্ঠানত মাহমৰা বিধানসভা সমষ্টিৰ বিধায়ক যোগেন মোহন ডাঙৰীয়াৰ লগতে মাহমৰা গ্ৰাম্য অঞ্চলৰ সভাপতি হৰেণ গগৈ উপস্থিত থাকিল। আমাৰ আগত একো তেখেতে ভাল বুজনি নিদিলে, সেই বুজনি নিদি তেখেতে এটা দিশৰ পৰা আহিলে, আহি বেলেগ এটা দিশেদি লগত লিগিৰা লিগচলৈ আগবঢ়াই থৈ আহিলেগে তেখেতে পলাই গুচি গ'ল। কওক আমাক মানে কি, আমি যে যিটো কৈ আছোঁ কাৰখনৰ বিষয়ে, কিন্তু তেওঁ আমাৰ পৰা পলাই, ইয়াৰ পৰা মানে কচুমাৰী অঞ্চলৰ পৰা পলাই তেওঁ আঁতৰি গ'লগে। কচুমাৰী চাৰিআলিত আজি ৰাইজে গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে কা বাতিলৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰি আছিল। সেই সময়তে যোগেন মোহন ডাঙৰীয়া ইয়াত উপস্থিত হৈ ৰাইজক দেখি তেখেত পলায়নবাদী মনোভাৱ লৈ পলাই গুচি গ'ল। এতিয়া আপুনি ৰাইজৰ মুখামুখি হওক, এই নাগৰিকত্ব সংশোধিত আইনখন যে ভাল বুলি আপোনালোকে ৰাইজৰ মাজত অপপ্ৰচাৰ চলাইছে, ৰাইজৰ মুখামুখি হওক আৰু ৰাইজক আপোনালোকে প্ৰতিয়ন নিয়াব পৰাকৈ আপোনালোকে যুক্তি প্ৰদৰ্শন কৰক। যদি আপোনালোকৰ সাহস নাই, হাজাৰ হাজাৰ মানুহ কচুমাৰী চাৰিআলিক আমি ৰাইজে গোটাই দিম, আপোনালোক আহক, এই আইনখনৰ সপক্ষে আপোনালোকে যুক্তি দাঙি ধৰক আৰু ৰাইজক আশ্বস্ত কৰক।